মৃত্যুদূতত পরিণত নীলাচল উৰণীয়া সেতু নিতৌ সংঘটিত হৈছে দুৰ্ঘটনা। শংকিত স্থানীয় লোক, মৃত্যুদূতত পরিণত হয়েছে নাকি নবনির্মিত নীলাচল উৰণীয়া সেতু, যেহেতু ইদিনৰ পিছত সিদিনকৈ এইখন উৰণীয়া সেতুৰ কাষতে প্ৰাণ হেৰুৱাবলগা হৈছে বহুজনে। ইদিনৰ পিছত সিদিনকৈ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে কেইবাজনো ব্যক্তিয়ে, কিন্তু তাৰপিছতো আজি তাৰিখলৈকে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে গুৱাহাটী আৰক্ষীয়ে। ইয়াত কোনো ধৰণৰ যানজঁট নিয়ন্ত্ৰণৰ বাবে নাই ব্যৱস্থা, নাই কোনো ধৰণৰ দুৰ্ঘটনাৰ পৰা পৰিত্ৰাণ পাবলৈ সুদৃঢ় ব্যৱস্থা। কিন্তু কিয়, কাৰ হেমাহিৰ বাবে এনেদৰে নীলাচলৰ বুকুত প্ৰাণ হেৰুৱাব লগা হৈছে ইজনৰ পিছত সিজনকৈ ব্যক্তিয়ে? মহানগৰৰ যানজঁটৰ সমস্যাৰ ৰোধৰ বাবে শেহতীয়াকৈ মুকলি হৈছিল নীলাচল উৰণীয়া সেতু। বিগত 31 আগষ্ট তাৰিখে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ বাবে মুকলি কৰিছিল নীলাচল উৰণীয়া সেতু, কিন্তু ৰাইজৰ সুবিধাৰ পৰিৱৰ্তে এতিয়া দুৰ্ঘটনাস্থলীতহে পৰিণত হৈছে এইখন উৰণীয়া সেতু। মুকলিৰ পিছৰ পৰাই প্ৰায় প্ৰতিটো দিনতেই এই নীলাচল উৰণীয়া সেতুত দুৰ্ঘটনা সংঘটিত হৈ দুজন লোক মৃত্যুৰ মুখত পৰাৰ লগতে বহুকেইজন লোক আহত হয়। সুবিধা হৈছিল, এইটো কথা হ'ল কি কাৰণত ইমান এক্সিডেণ্ট, কণ্টিনিউ এক্সিডেণ্ট এটা আছে, ইয়ে কালি এটা হৈ গ'ল, কালি মানুহ মৰা নাই যদিও ভাই লৈছে, ট্ৰাকৰ গাড়ী এখন উল্টি গ'ল, পৰহিটো স্পট, তাৰে আগৰ দিনা এখন বাইক, মানে কণ্টিনিউ আছে, আজি যে নহ'ব আপোনালোকে আজি আহিছে। নাথাকে আৰক্ষী, নাই ছিগনেল লাইট, চালকে দেখা নাপায় স্পীড ব্ৰেকাৰ, সি আহে যদিও আহে ভি আই পি, যদি আহে তেতিয়া আৰক্ষী আহে, আৰক্ষী নাথাকে, যদি ভি আই পি নাথাকে আৰক্ষীও নাথাকে। আছিল ৰাতিপুৱা 9টা 10টালৈকে আছিল, কোনোবা ভি আই পি আছে, আৰক্ষী আছে, আৰক্ষী নাথাকে। এতিয়া যদি এতিয়া কিবা এটা এক্সিডেণ্ট হ'ব তেতিয়া আৰক্ষী আহিব, তেওঁলোকে এটা কাম কৰক যে প্ৰশাসনে এটা হেৰি কৰক, আৰক্ষী নিযুক্তি দিয়ক ইয়াতে, নহ'লে ব্যৱস্থা, কোনো ধৰণৰ ছিগনেলো নাই, ছিগনেল ক'ত আছে, ছিগনেল নাই, সেইকাৰণে কৈ আছোঁ মই, এটা ৰেড ছিগনেল যাতে প্ৰশাসনৰ ফালৰ পৰা আহে, নহ'লে প্ৰশাসনৰ পৰা এটা সু ব্যৱস্থা লয়। এক্সিডেণ্টটো কিহৰ কাৰণে হৈ আছে, 2 ছেপ্টেম্বৰ দূৰৰ পৰা মানে এতিয়া আমিতো লোকেল মানুহ গমটো পাওঁ, কিন্তু তাৰপৰা যিবোৰ দূৰৰ মানুহ আহে সিহঁতে গম নাপায় ৰাতি স্পীড ব্ৰেকাৰ হয়নে কি হয়, এটা স্পীডত আহে ছটকাটো খাই খাই দিওঁ, ক'ৰবাৰ বেলেগত ডাইৰেকশ্যনটো সলনি কৰি মাৰি দিয়ে স্পীড ব্ৰেকাৰকেইটা, ইফালে ডাঙৰ ডাঙৰ বোকা বোকা দুটা লাইন এনেকৈ দি দিব লাগে লাইন, আৰু লগতে এইটো যে ৰাতি যে জ্বলে বাল্ব ৰিফ্লেক্টৰ, সেনেকুৱা ৰিফ্লেক্টৰকেইটামান দি দিব লাগে, হয় সেইকেইটাও ধৰিব নোৱাৰি, এইকেইটা আৰু বহুত ডাঙৰ ডাঙৰ হয়, আৰু এইকেইটা অলপ মাজত দিব লাগে, একদম ওচৰতে মানে লোক পোৱা এইখিনি দিব নালাগে, অলপ মাজতে দিলে বেছি ভাল, ওচৰতে দিলে মানে কি হয় ছটকাটো খালে খাই উঠি তাৰপিছত গৈ একলো হৈ গ'ল। নীলাচল উৰণীয়া সেতুত নাথাকে যান বাহন শাখাৰ কোনো আৰক্ষী, তথা সেতুখনৰ সন্মুখ ভাগত নাই যান বাহন নিয়ন্ত্ৰণৰ বাবে কোনো ধৰণৰ ট্ৰেফিক লাইট আৰু কেমেৰা। তাৰোপৰি উৰণ সেতুৰ প্ৰৱেশ স্থানত দিয়া গতিৰোধক চালকে দেখা নোপোৱাৰ বাবে কেইবাটাকৈও দুৰ্ঘটনা সংঘটিত হৈছে। আৰক্ষীক অনুৰোধ কৰিলেও কাণসাৰ নিদিয়ে কথাবোৰত, যাৰ ফলত দুৰ্ঘটনাৰ দৃশ্যবোৰে টোপনি ধৰিছে স্থানীয় ব্যৱসায়ীয়ে। গুৰুত্ব দিবনে আৰক্ষীয়ে, কেতিয়া জীৱন ৰক্ষা পৰিব সাধাৰণ যাত্ৰীৰ? নীলাচল উৰণীয়া সেতুৰ এই সমস্যা কেতিয়া উৰ পৰিব, কেতিয়া যাত্ৰীয়ে নিৰাপদ যাত্ৰা কৰিব পাৰিব এই সেতুৰ ওপৰে, কেতিয়া সমস্যা সমাধান কৰিব বিভাগীয় কৰ্তৃপক্ষই? চিৰঞ্জিত নাথৰ ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।